নমস্কাৰ আসাম টেকটক্স ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক্স চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ ফেচবুক পেজত চাই আছে তেনেহলে পেজটো ফলো কৰি দিব তেন্তে আহক আজিৰ গুৰুত্বপূৰ্ণ খবৰ কেইটা আৰম্ভ কৰো প্ৰথমটো খবৰ হৈছে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ চিকিৎসক স্বাস্থ্যকৰ্মী দলটোত আছে চিকিৎসক নাৰ্ছ আশাকৰ্মী আৰু অন্যান্য কৰ্মচাৰী সৰ্বমুঠে 11 গৰাকী লোক আবদ্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ মাজত নদীৰ মাজত এটা চাপৰিত আবদ্ধ হৈ আছে দলটো চাৰখলীয়া চাপৰিলৈ গৈছিল চিকিৎসা সেৱাৰ বাবে দলটোক উদ্ধাৰৰ বাবে ৰাৱানা হৈছে বৰ্তমান প্ৰশাসনৰ দল এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুছলমান ছাত্ৰ-ছাত্ৰীৰ ভৱিষ্যত অন্ধকাৰ কৰিলে চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত চৰকাৰে এনেকুৱা কৰিলে কেনেকৈ আগবাঢ়িব মুছলমান শিক্ষাৰ্থীসকল চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ ক্ষেত্ৰত সংৰক্ষণক লৈ আজমলৰ এনে ধৰণৰ মন্তব্য NRI শিতানত 10% সংৰক্ষণৰ সিদ্ধান্ত লৈছিল ৰাজ্য চৰকাৰে এই সিদ্ধান্ত উঠাই লওক বুলি দাবী আজমলৰ মুছলমান শিক্ষাৰ্থীক আধুনিক শিক্ষা দিয়াৰ কথা কৈছিল হিমন্ত বিশ্ব শৰ্মাই আমি বহু দুখীয়া ল'ৰা-ছোৱালীক বিনামূলীয়াকৈ প্ৰশিক্ষণ দিছিলোঁ আমাৰ আজমল সুপাৰ 40ৰ পৰা বহু শিক্ষাৰ্থী নিটত উত্তীৰ্ণ হৈছে আজমলে কেতিয়াও মুছলমান ধৰ্ম চাই শিক্ষা দিয়া নাই এইবুলি আজমলে এতিয়া মন্তব্য কৰিছে হিন্দু মুছলমান খ্ৰীষ্টান সকলোকে আমি প্ৰশিক্ষণ দিছো সকলোকে ভাল শিক্ষা দিয়াই হৈছে আজমলৰ লক্ষ্য ৰাজ্যত বানৰ কবলত ৰাজ্যবাসী ঠায়ে ঠায়ে বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী 13 জিলাৰ প্ৰায় 40,000 লোক আক্ৰান্ত হৈ পৰিছে বৰ্তমান বানত প্ৰচণ্ড বৰষুণৰ মাজতে বানৰ বিভীষিকা উজনিৰ পৰা নামনিলৈ চৌদিশে বানৰ সংসাৰী ৰূপ লখিমপুৰ কামপুৰ নগাঁও দৰং ধেমাজি ডিব্ৰুগড় কালাইগাঁৱতো বানৰ সংসাৰ বানৰ কবলত বৰ্তমান শোণিতপুৰ তিনিচুকীয়া নলবাৰী বৰাক উপত্যকাতো বানৰ সংসাৰ 24 ঘণ্টাত কেইবাটাও মথাউৰি ৰাস্তা ঘাট দলং ঘৰ দুৱাৰ বিধ্বস্ত প্ৰলয়ংকাৰী বান এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ইজনৰ পিছত সিজন আৰক্ষীক মাতিছে CBI লাভলি কাটিয়াৰে নগাঁৱৰ আৱৰ্ত ভৱনত ইজনৰ পিছত সিজন আৰক্ষী এইবাৰ CBIৰ সন্মুখলৈ আহিছে আৰক্ষী বিষয়া ৰাজা ইৰছাদ নগাঁৱৰ আৱৰ্ত ভৱনত জেৰা চলাব আৰক্ষী বিষয়া ৰাজা ইৰছাদক জুনমনিৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত নাম সাঙুৰ খাইছিল ৰাজা ইৰছাদৰ জুনমনিৰ মাত্ৰ বহুৱাই আৰক্ষী বিষয়াজনক কৰিব পাৰে জেৰা ইজনৰ পিছত সিজন আৰক্ষীক বৰ্তমান মাতিছে CBIৰ লাভলি কাটিয়াৰে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজটো হৈছে জুনমনিৰ আঁৰৰ ৰহস্যৰ তদন্ত কি তথ্য লাভ কৰিলে বৰ্তমান CBIয়ে সবিশেষ তথ্য আসাম টেকটক্সৰ দৰ্শকসকলৰ বাবে প্ৰথম পৰ্যায়ৰ তদন্তত কি পালে জুনমনি দুৰ্ঘটনাগ্ৰস্ত বিধ্বস্ত বাহনখন পৰীক্ষা কৰিলে CBI দলে ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট লোৱা হৈছিল নে CBI তদন্তত জালত পৰিব নেকি বহু ৰৌ আৰু বৰালি FIRত আছিল SP লিনা দলেৰ নাম লিনা দলেৰ নাম লৈছিল জুনমনি ৰাভাৰ মাতৃয়ে CBIয়ে লৈছে জুনমনিৰ মাতৃৰ ভাষ্যৰ ভিত্তিত লিনা দলে পৰিব নেকি CBI তদন্তৰ আওতাত নিৰপেক্ষ তদন্তৰ কথা কৈছে DGP GP সিঙে আবাজ্যোতি ৰাভা ৰূপজ্যোতি কলিতাক জেৰা চলাবলৈ CBIয়ে কি হৈছিল সিদিনা ঘটনা ফাদিল কৰিব এতিয়া CBIয়ে যদিহে নিৰপেক্ষ তদন্ত হয় তেন্তে জালত পৰিব বহু ৰৌ আৰু বৰালি ক্ষমতাত বলিয়াৰ হিমন্ত চৰকাৰৰ একাংশ বিধায়ক আৰু মন্ত্ৰীক নীতি শিক্ষা মুকলিকৈ অহংকাৰী বিজেপি নেতাৰ মুখত টেপ মাৰিলে সৰ্বানন্দ সোণোৱালে চৰকাৰত আছো বুলি কৈ যিকোনো কাম নকৰিব মুখত যি আহে তাকে কৈ নিদিব ভাবি চিন্তি ক'ব এই বুলি এতিয়া মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে সমাজে বেয়া পোৱা কাম কেতিয়াও নকৰিব
বিজেপিৰ কোনো নেতা কাজিয়াত লিপ্ত নহ'ব, সংঘাতত লিপ্ত নহ'ব। সমাজৰ প্ৰতি শ্ৰদ্ধাশীল হওক বিজেপিৰ সকলো কাৰ্যকৰ্তা। সমাজে বেজাৰ পোৱা কথা নক'ব। সমাজখন আমাৰ বাবে সৰ্বোচ্চ আৰু শক্তিশালী। সমাজক দোষ নিদিব, এইখন সমাজ আমাৰ সমাজ। মুকলিকৈ অহংকাৰী বিজেপি নেতাৰ মুখত টেপ মাৰিলে সৰ্বানন্দ সোণোৱালে। আমাৰ আচৰণত সকলো মানুহেই ঠাই পাব লাগিব, মৰ্যাদা পাব লাগিব আৰু লগতে সন্মান পাব লাগিব। আপোনালোকে এটি কথা মনত ৰাখিব, সমাজখন আমাৰ বাবে সৰ্বোচ্চ শক্তিশালী, সমাজ সৰ্বোচ্চ। গতিকে সেইকাৰণে সমাজৰ প্ৰতি শ্ৰদ্ধাশীল হৈ আমি কাম কৰিব লাগিব। সমাজে মনত বেজাৰ পোৱা কথা ক'ব নালাগিব। সমাজে আমাৰ প্ৰতিটো শব্দ বাক্য যোগেদি যাতে তেখেতসকলে নিজৰ স্বাভিমান ৰক্ষা কৰা বুলি উপলব্ধি কৰিব পাৰে, তেনে বক্তব্য আমি প্ৰদান কৰিব লাগিব। কাৰণ সমাজখনে আমাক মৰম কৰাৰ বাবে আজি আমি শক্তিশালী হৈ আজি ৰাজ্য ৰাষ্ট্ৰ পৰিচালনা কৰাৰ সুযোগ লাভ কৰিছোঁ। আজি সেইকাৰণে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা বন্ধুসকলক ক'ব বিচাৰোঁ, আমি চৰকাৰত আছোঁ। চৰকাৰত থাকোঁতে সকলো সময়তে মনত ৰাখিব লাগিব, ৰাইজৰ প্ৰতি শ্ৰদ্ধাশীল হৈ কাম কৰিব লাগিব সকলো সময়তে। কাৰণ ৰাইজে আমাক প্ৰশ্ন কৰিব, প্ৰশ্ন কৰাটো ৰাইজৰ অধিকাৰ আছে। আৰু সেই প্ৰশ্নৰ আমি প্ৰত্যুত্তৰ দিবলৈ যাওঁতে মৰ্যাদা সহকাৰে আমি দিব লাগিব। কাৰণ এইখন সমাজ আমাৰ সমাজ। এইখন অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 340 লক্ষ লোকক আমি ঐক্যবদ্ধ কৰি অসমক ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়ি তোলাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি সপোন ৰচনা কৰিছে, সেই সপোন দিঠকত পৰিণত কৰিব লগা হ'লে আমি সকলোৱে তেনেধৰণৰ ঐক্যবদ্ধ সমন্বয়ৰ দ্বাৰা সমাজ শক্তিশালী কৰাৰ বাতাবৰণ সৃষ্টি কৰিব লাগিব। আৰু সকলো মানুহে আমাৰ আচৰণত স্থান পাব লাগিব, মৰ্যাদা পাব লাগিব, সন্মান পাব লাগিব আৰু সুৰক্ষিত বুলি উপলব্ধি কৰিব পাৰিব লাগিব। অসমত আমি টিম আছাম। মই কংগ্ৰেছ এৰি বিজেপিলৈ যোৱাৰ কথা ভিত্তিহীন, এইবুলি এতিয়া মন্তব্য কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। ৰাজনীতিৰ প্ৰতিপক্ষই অহৰহে প্ৰচেষ্টা চলাই থাকে। বহুতে কয় মই কংগ্ৰেছ এৰি বিজেপিলৈ যাম, কিন্তু এয়া কথা ভিত্তিহীন। মই বাৰে বাৰে কোৱাৰ পিছতো এনেদৰে মিছা কথা এটা বিয়পাই ফুৰাটো আমাৰ দলীয় কৰ্মীসকলৰ মনোবল হ্ৰাস কৰাৰ বাবে কৰা এক চেষ্টা বুলি আমি ভাবিবলৈ লৈছোঁ। বৰ্তমান চৰকাৰখনে পক্ষপাতিত্ব কৰা পৰিলক্ষিত হৈছে। নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে এই মন্তব্য প্ৰকাশ কৰে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে সাৱধান মহানগৰবাসী। 366টা স্থানত যিকোনো সময়ত হ'ব পাৰে ভূমিস্খলন। 270টা স্থান জীৱন আৰু সম্পত্তিৰ আশংকা। বাৰিষা আৰম্ভ হোৱাৰ লগে লগে অধিক ভয়াৱহতা আহি পৰিছে পাহাৰীয়া অঞ্চলসমূহত। শনিবাৰে ধীৰেনপাৰাত সংঘটিত হোৱা ভূমিস্খলনৰ পিছতে প্ৰশাসনে চিহ্নিত কৰিছে 366টা বিপদসংকুল অঞ্চলৰ তালিকা। ইয়াৰে পৰা 270টা স্থান জীৱন আৰু সম্পত্তিৰ আশংকাত আছে। প্ৰশাসনে প্ৰস্তুত কৰি উলিওৱা তালিকাত আছে কালাপাহাৰ, ধীৰেন পাহাৰৰ বহুকেইটা অঞ্চল। প্ৰশাসনে সতৰ্কবাণী কৰি চিহ্নিত কৰা স্থানসমূহ আছে ফটাশিল, গড়ভঙা, গোটাননগৰ, হেৰেঙাবাৰী, জালুকবাৰী, লংকেশ্বৰ, কাহিলীপাৰা, কালাপাহাৰ, খাৰগলি, কইনাধৰা, মালিগাঁও, নৱগ্ৰহ, নৰকাসুৰ, নাৰেঙী, নুনমাটি, শান্তিপুৰ, শুক্লেশ্বৰ, শৰণীয়া আৰু চুনচালিত। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মণিপুৰৰ হিংসা। প্ৰধানমন্ত্ৰী মোদীৰ মৌনতাক লৈ প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছে আৰু লগতে 10টা বিৰোধী দলে। মণিপুৰত 10টা সমভাৱাপন্ন দলৰ সৈতে কংগ্ৰেছে শনিবাৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যখনত সংঘটিত হিংসাত্মক পৰিস্থিতিৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মৌনতাক লৈ প্ৰশ্ন উত্থাপন কৰি কয় যে তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে এই বিষয়ত গভীৰভাৱে আলোচনা কৰিবলৈ সাক্ষাতৰ বাবে অপেক্ষা কৰি আছে। মণিপুৰত 10টা বিৰোধী দলে প্ৰধানমন্ত্ৰীৰ পৰা অনুমতিৰ বাবে অপেক্ষা কৰি আছে। 10টা দলৰ ভিতৰত হৈছে দল কংগ্ৰেছ, জেডি, CPI, CPIM, তৃণমূল কংগ্ৰেছ, আপ, অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক, শিৱসেনা, NCP, ৰিভলিউচনাৰী ছ'চিয়েলিষ্ট পাৰ্টি। তেওঁলোকে উত্তৰৰ বাবে অপেক্ষা কৰি আছে। আমি আশাবাদী যে 20 জুনত আমেৰিকালৈ যোৱাৰ পূৰ্বে তেওঁ বিৰোধী দলসমূহক সাক্ষাৎ কৰিব।
শনিবাৰে নতুন দিল্লীত সাংবাদিকৰ আগত এইদৰে কয় কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশ। নাৰী সৰবৰাহ হানি ট্ৰেপিঙত জড়িত নেকি অখিল গগৈ? নিয়া আদালতত হাজিৰ হৈছে অখিল গগৈ। অখিল গগৈৰ বিৰুদ্ধে নাৰী সৰবৰাহ গৰু সিন্ডিকেট সুপাৰী সিন্ডিকেটত জড়িত থকাৰ অভিযোগ বৰ্তমান উত্থাপন হৈছে। হানি ট্ৰেপিঙৰে জড়িত থকাৰ অভিযোগ অখিল গগৈৰ বিৰুদ্ধে। ৰাজসাক্ষীৰ অভিযোগ নিয়া আদালতৰ পৰা ওলাই আহি মন্তব্য কৰিলে অখিল গগৈয়ে। নিয়া আদালতত বৰ্তমান হাজিৰ কৰা হৈছে অখিল গগৈক। অখিল গগৈৰ বিৰুদ্ধে নাৰী সৰবৰাহ গৰু সিন্ডিকেট সুপাৰী সিন্ডিকেটত জড়িত থকাৰ অভিযোগ উত্থাপন কৰা হৈছে। প্ৰকাশ হ'ল ABPC ভোটৰ সমীক্ষা নিৰ্ধাৰিত সময়তকৈ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা। 2024 চনত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনলৈ প্ৰায় এবছৰ বাকী আছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে 5খন ৰাজ্যত বিধানসভা নিৰ্বাচনো হ'ব। বিজেপি কংগ্ৰেছকে ধৰি আটাইকেইটা ৰাজনৈতিক দলে বৰ্তমান 2024 চনৰ লোকসভা নিৰ্বাচনৰ বাবে নিজৰ কৌশল ৰচনা কৰিছে।